প্রথমে অসমত যে তিনিটা পৰ্যায়ৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল অংশগ্ৰহণ কৰা প্ৰতিগৰাকী বিগত ৰাইজৰ লগতে আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ জিলা কংগ্ৰেছ ব্লক কংগ্ৰেছ মণ্ডল কংগ্ৰেছ গ্ৰুপ কমিটি বি এল এ আৰু আমাৰ শাখা সংগঠন চেল চেল ডিপাৰ্টমেণ্ট কমিট আমাৰ দলৰ প্ৰতিগৰাকী নেতাকৰ্মী আৰু বিৰোধী ঐক্য মঞ্চ আমি এইলৈকে গোটেইকেইটা বেলেগ সহযোগিতা পোৱা নাই যদিও এই কথা আমি স্বীকাৰ কৰিব লাগিব এই তিনিটামান দলক বাদ দি আমি ষোলোটা দলৰ ভিতৰত প্ৰায় তেৰটা দলে আমি ইউনাইটেড অপজিশ্যন ফৰাম বনাইছিলোঁ আমি একেলগে ৰাইজৰ ওচৰলৈ যাবলৈ অসম হ'লোঁ সেইকাৰণে মই পোনপ্ৰথমে আজি অসমৰ সংবাদ মাধ্যমৰ জৰিয়তে নেতাকৰ্মী সাংসদ বিধায়ক তৃণমূল পৰ্যায়ৰ কৰ্মকৰ্তা হৈছোঁ আৰু আমাৰ যি চৈধ্যগৰাকী আমাৰ দলৰ তথা বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী তেওঁলোকে যিটো দিনে নিশাই আৰু পুৰুষাৰ্থ কৰিলে বিৰোধী ঐক্য মঞ্চ একত্ৰিত হ'ল তেওঁটা দল সকলোকে মই আন্তৰিক কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ অসমৰ সংবাদ মাধ্যমকো মই নিশ্চয় এটা কথা ক'ব লাগিব যে যিধৰণে গোটেই দেশত ডি মিডিয়া বুলি কোৱা হয় অসমৰ সংবাদ মাধ্যম যে কৃতিত্ব তেখেতসকলে আৰু প্ৰথম তেওঁ অসমৰ সংবাদ মাধ্যমে ওপৰত কৰে তেনেকুৱা এটা দৃশ্য বা অসমৰ ৰাইজে দেখিছে আৰু বিশেষকৈ নিৰ্বাচনটোৰ লগত জড়িত যিসকল বিষয়া কৰ্মকৰ্তা আছিল তেখেতসকলকো মই ধন্যবাদ দিওঁ যে আমি অসমে যিটো ধাৰাবাহিকভাৱে এটা শান্তিপূৰ্ণ নিৰ্বাচন অনুষ্ঠিত কৰাৰ সকলো পক্ষে আমি প্ৰয়াস কৰোঁ এই প্ৰয়াস আমি প্ৰায় 95-95% আমি হ'লৈছোঁ যি এটা বিশিষ্ট ঘটনা হৈছে শান্তিপূৰ্ণভাৱে সকলোকে নিৰ্বাচনৰ লগত জড়িত কৰ্মকৰ্তাসকলক কৃতজ্ঞতা জনাইছোঁ এইখিনি মই আসনৰ কথা মই এতিয়া ইলেকশ্যনৰ সময়তো বহুত কথা কৈছোঁ সেইখিনি সময়ত বহুত কথা নিৰ্বাচন কেন্দ্ৰিকভাৱে পোৱা যায় এতিয়া মই হিচাপ নিকাচ মই যে কৰা নাই আমি দলীয় কৰ্মীৰ পৰা যিটো মোক হিচাপ ল'ব লাগে সেইখিনি মই লোৱা নাই কিন্তু 5 তাৰিখলৈ কালি ইলেকশ্যনটো শেষ হৈছে কিন্তু মই এটাই কথা আপোনালোকক কৈ দিছোঁ যে আমাৰ চিটো বাঢ়িব ভোটৰ পাৰ্চেণ্টেজো বাঢ়িব এইটো মই আপোনালোকক কৈছোঁ চিটো বাঢ়িব ভোটৰ পাৰ্চেণ্টেজো বাঢ়িব বাকী এতিয়া মই আৰু বেছি এইটো লৈ পেলাই সংখ্যাগত কথা এটা ক'ব বিচৰা নাই এটা কথা দেখা পোৱা গৈছে যে আপুনি কৈছে 13টা দলৰ আপোনালোকৰ বিৰোধী ঐক্যৰ যি মিত্ৰতাক সেই হিচাপে কাম কৰিলে বিশেষকৈ আমি দেখিলোঁ বৰপেটা সমষ্টিক লৈ যথেষ্টখিনি অখিল গগৈয়ে এটা কথা কৈছিল যে এজন প্ৰাৰ্থী জিত কৰিব লাগে শেষ মুহূৰ্তলৈকে গতিকে এই যি বিৰোধী ঐক্য আপক লৈ পেলাই তেনেহ'লে 26ৰ আগৰ নিৰ্বাচনটো আপোনালোকৰ কুচকাৱাজ থাকিব এতিয়া যিকেইটা দলৰ লগত আমাৰ নিৰ্বাচনৰ সময়ত সম্পৰ্কটো আমি ধৰি ৰাখিব নোৱাৰিলোঁ সেইকেইটা আঞ্চলিক দল নহয় আঞ্চলিক দলে আপুনি দেখিছে অখিল গগৈ ডাঙৰীয়া কথাই কওক নুৰীণ গগৈ ডাঙৰীয়া কথা কওক অজিত ভূঞা ডাঙৰীয়া কথা কওক চৰণ ডেকা ডাঙৰীয়া কথা কওক যিসকলে আঞ্চলিকতাবাদত আমাৰ লগত আছিলে তেখেতসকলে সম্পূৰ্ণ সহযোগিতা কৰিছিল তিনিটামান ৰাষ্ট্ৰীয় দলে নিজাববীয়া ভূমিকা লৈছিলে মই এইটো এইকাৰণে বেয়া পোৱা নাই যে সেই দলবিলাকেও এতিয়া কিমান বনভিত্তি আছে সেইটো 4 জুনত ওলাই যাব গতিকে ৰাষ্ট্ৰীয় দলবিলাকৰ ক্ষেত্ৰত ভৱিষ্যতৰ দিনত কি হ'ব সেইটো ৰাষ্ট্ৰীয় পৰ্যায়তহে আলোচনা হ'ব আৰু আপুনি দিল্লী যিহেতু আহিছে আপুনি দিল্লীত কিবা মিটিং বা বৈঠকত আপুনি কাৰোবাক সাক্ষাৎ কৰিব নেকি এইটো আমাৰ নিয়ম যে ৰাজ্যখনৰ এটা নিৰ্বাচনৰ নেতৃত্ব দিয়াৰ পিছত আমাৰ যিটো দলৰ নীতি কেন্দ্ৰীয় নেতৃত্ব আমি এটা আমাৰ কি ধৰণে আমি নিৰ্বাচনটো আগভাগ ল'লোঁ কি পৰিস্থিতি হ'ল দলৰ মানুহখিনিৰ সহযোগিতা ভূমিকা কেনেকুৱা আছিলে এনেকুৱা কথাখিনি জানিবই বিচাৰে সেইখিনি জনাইছোঁ নিৰ্বাচনৰ সময়ত এটা কথা দেখা পোৱা গৈছিল অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আপুনি বিজেপিলৈ যাব বা বিজেপিৰ পৰা আপুনি নিৰ্বাচন কৰিব সেইটো খাটাং বুলি বিভিন্ন সময়ত সংবাদ মাধ্যমৰ পৰা কৈ থাকিল আপুনি
সেই সময়টো কিন্তু সংবাদমাধ্যমত কৈছে যদিও এই মুহূৰ্তত আপুনি কি ক'ব বিচাৰিব নিৰ্বাচনৰ সময়ত কিন্তু এই বিষয়টোক লৈ যথেষ্ট চৰ্চা চলিল। মোৰ আটাইতকৈ ডাঙৰ সফলতাটো হৈছে এই নিৰ্বাচনত, বাকী সফলতাবিলাকতো চাৰিজনৰ পিছত আহিব। আটাইতকৈ ডাঙৰ সফলতাটো হৈছে মই ভাবোঁ যে মুখ্যমন্ত্ৰী আৰু বিজেপি ৰাইজৰ মগজটো নিয়ন্ত্ৰণ কৰিবৰ কাৰণে, মাইণ্ড কণ্ট্ৰল কৰিবৰ কাৰণে, যিটো মনস্তাত্ত্বিক চাইকলজিকেল ৱাৰ যিটো কৈছিলে, সেই যুদ্ধখন মুখ্যমন্ত্ৰীক আমি পৰাস্ত কৰিছোঁ। ৰাজীৱ ভৱন শূন্য হৈ যাব, কংগ্ৰেছ শেষ হৈ গ'ল, আমুক গুচি গ'ল, তামুক গুচি গ'ল, এইধৰণে যিটো তেওঁ মাইণ্ড গেম বুলি কয়, যিটো পলিটিক্সত এতিয়া এই মানুহবিলাকৰ মগজটোক নিয়ন্ত্ৰণ কৰিবৰ কাৰণে তেওঁৰ যিটো ৰাজনৈতিক কৌশল অৱলম্বন কৰিছে, আমাৰ দলৰ নেতা কৰ্মীৰ ওপৰত যিটো চাইক'লজিকেল ৱাৰ, মনস্তাত্ত্বিক যুঁজ যিখন কৰিছিলে, তাত মুখ্যমন্ত্ৰী ডাঙৰীয়া বিধ্বস্ত হৈছে, বিধ্বস্ত হৈছে, সেইটোত পৰাজিত হৈছে। তাৰ পিছৰ পৰ্যায়টো পিছত কথা পাতিম। আপোনাৰ মই আসনৰ কথা নুসুধো, কিন্তু কিমানখন আসনত আজিৰ তাৰিখত নিৰ্বাচন শেষ হোৱাৰ পিছত আপোনালোক আত্মবিশ্বাসী? চাওক, আপুনি প্ৰথমতে মই মুখ্যমন্ত্ৰীৰ কথাটোৱে ক'লে, কেনেকৈ কংগ্ৰেছক প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰাইছে, কি পৰিস্থিতিত আমি টিভি চেনেলৰ লগত কাজিয়া কৰিবলগীয়া হৈছে, কি পৰিস্থিতি এটা সৃষ্টি কৰা হৈছে। তাৰ পাছতো অসমৰ প্ৰতিগৰাকী সচেতন ৰাইজে কৈছে, সংবাদ মাধ্যমে কৈছে, আপোনালোকেও কৈছে যে প্ৰাৰ্থী বাছনি খুব ভাল হৈছে, কংগ্ৰেছৰ প্ৰাৰ্থীসকলে উপযুক্ত ঠাইত দিছে, আৰু কংগ্ৰেছ যে একমাত্ৰ নেশ্যনেল অল্টাৰনেটিভ সেইটো আমি কৈ আছিলোঁ। এইবাৰ লোকসভা নিৰ্বাচনৰ তিনিটা পৰ্যায়ত আমি সেইটো প্ৰতিষ্ঠা কৰিছোঁ আৰু ৰিজাল্ট ৰাইজে দিব। আৰু মই কিন্তু এষাৰ কথাটো কৈছিলোঁ যে ছিট বাঢ়িব, ভোট বাঢ়িব। ধুবুৰী সমষ্টিত দেখা গৈছিলে যে দুগৰাকী বিধায়কে, আপোনালোকৰ বিধায়কে সহযোগিতা কৰা নাই বুলি অভিযোগ উত্থাপন হৈছিলে আপোনালোকৰ প্ৰাৰ্থীৰ তৰফৰ পৰা, গতিকে এতিয়া তেওঁলোকৰ বিৰুদ্ধে দলীয়ভাৱে কিবা ব্যৱস্থা গ্ৰহণ কৰিব নেকি যিহেতু নিৰ্বাচন সমাপ্ত হৈছে? অভিযোগ আছে দুজন বিধায়কে নিজৰ সমষ্টিত কাম কৰা নাই বুলি অভিযোগ আছে, এজন প্ৰাক্তন সাংসদে কৰ্মীক নিৰুৎসাহিত কৰিবৰ কাৰণে কাম কৰা বুলি অভিযোগ আছে। এতিয়া মই সেই অভিযোগবিলাকৰ ওপৰত ভিত্তি কৰি থকা নাই, যেতিয়া নিৰ্বাচন যেতিয়া প্ৰক্ৰিয়াটো শেষ হ'ব, আমাৰ দলৰ যেতিয়া পলিটিকেল এফেয়াৰ্ছ কমিটি মিটিং বহিব, তাত এই কথাবিলাক আমি আলোচনা কৰিম। আৰু পাৰ্টিকুলাৰলি এইবাৰ ধুবুৰী সমষ্টিটো কংগ্ৰেছৰ বাবে আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বান এইকাৰণেই আছিলে যে বদৰুদ্দিন আজমল বা ARDFক উৎখাত কৰাৰ এক ডাঙৰ পদক্ষেপ আপোনালোকে গ্ৰহণ কৰিছিলে। ধুবুৰীত আচলতে কেনেধৰণে আপোনালোকে এইবাৰ আশা কৰিছে? প্ৰত্যাহ্বানটোতো মই আগতেই কৈ থৈছোঁ যে ধুবুৰী হাইলৈতো মই সভাপতি নাথাকোঁ। প্ৰথমতে কৈছিলোঁ আজমল ডাঙৰীয়াক লগত ল'লে মই সভাপতি থকালৈকে বদৰুদ্দিন আজমল ডাঙৰীয়াৰ লগত একেলগে কংগ্ৰেছ নকৰোঁ। যেতিয়া যিদিনা ৰকিবুল হুছেইন ডাঙৰীয়াৰ প্ৰাৰ্থিত্ব ঘোষণা হৈছিলে, সেইদিনা চাৰিওফালৰ পৰা যেতিয়া ৰকিবুল হুছেইন ডাঙৰীয়াৰ ওপৰত আক্ৰমণ হৈছিলে যে দলে ভুল সিদ্ধান্ত লৈছে বুলি, তেতিয়া মই কৈছোঁ যে ৰকিবুল হুছেইন ডাঙৰীয়া হাৰিলে মই পদত্যাগ নকৰোঁ। আমাৰ মুখ্যমন্ত্ৰীয়ে বহুত কথা কয় আৰু বহুত কথা পাহৰি যায়, মই যি কথা কওঁ ভাবি চিন্তি কওঁ আৰু মই কোৱা কথা মই ৰাখিম। অৰ্থাৎ 100% নিশ্চিত ধুবুৰীত এইবাৰ কংগ্ৰেছ মানে বদৰুদ্দিন আজমল হাৰিব? আপোনালোকে চবেই জানে।